নমস্কার সকলকে, মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। এজ এ বিগিনাৰ আমি কেনেকৈ ট্ৰেড কৰিম, আমি কেনেকৈ কি কি বস্তু আমি চাৰ্টত চাম, বহুতৰ প্ৰশ্ন। এইটো মোৰ ক্ষেত্ৰতো হৈছে, এইটো বিকজ আমি কোনো এক্সপিৰিয়েঞ্চ লৈ নাহোঁ, কাৰণ আমাৰ কোনো এক্সপিৰিয়েঞ্চ নাই, আমি ক'তো শিকা নাই, আমাৰ ঘৰতো তেনেকুৱা কোনো বেকগ্ৰাউণ্ড নাই, কোনো মানুহ নাই য'ত আমাক শিকাইছে যে ষ্টক মাৰ্কেট এইটো বস্তু, ইয়াত এনেকৈ ট্ৰেড কৰিব লাগে বা ইয়াত এনেকৈ ইনভেষ্ট কৰিব লাগে। কোনো স্কুল, কলেজ, ইউনিভাৰ্চিটিত আমি এইবোৰ বস্তু শিকা নাই, কোনো তেনেকুৱা নেইবাৰ্ছবোৰ নাই, কোনো ফ্ৰেণ্ড চাৰ্কেল নাই। আৰু যাৰ আছে সিহঁতক মই লাকি বুলি ক'ম, আৰু যাৰ নাই সিহঁতক মই আনলাকি বুলি নকওঁ, সিহঁতো লাকি, কাৰণ সিহঁতে এতিয়া শিকিব কেনেকৈ শিকিব লাগে। তো আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিব যে এজ এ বিগিনাৰ হিচাপে আমি কি কি জানিব লাগিব প্ৰথম অৱস্থাত, কাৰণ আমি বিগিনাৰ। তো প্ৰথমত জানিব লাগিব ষ্টক মাৰ্কেটৰ বেচিক। আই হোপ চবেই জানে, তথাপিও নজনা মানুহৰ কাৰণে মই কৈছোঁ, প্ৰথমত জানিব লাগিব ষ্টক মাৰ্কেট কি, খোৱা বস্তু নে পিন্ধা বস্তু। ষ্টক মাৰ্কেট আমি জানিম, দেন আমাৰ এন এছ চি, বি এছ চি কি, চেনচেক্স কি, তাত কিমানকেইটা ষ্টক লিষ্টেড আছে আৰু কোনখিনি ষ্টক লিষ্টেড নাই, আৰু যিখিনি লিষ্টেড নাই সেইখিনিক আমি কি বুলি ক'ম, আৰু যিখিনি লিষ্টেড আছে সেইখিনিক আমি কি বুলি ক'ম। তো এইখিনি বস্তু মেইন। তাৰপিছত আহে আমাৰ ষ্টক মাৰ্কেটত যদি আমি ট্ৰেডিং কৰিব বিচাৰিছোঁ, দেন আমি টেকনিকেল জানিব লাগিব, টেকনিকেল আৰু আমি চাইক'লজি জানিব লাগিব। আৰু যদি মই ভাবিছোঁ মই ষ্টক মাৰ্কেটত ইনভেষ্টিং কৰিব বিচাৰিছোঁ, তেতিয়াহ'লে আমি ফাণ্ডামেণ্টেলৰ ওপৰত গুৰুত্ব দিব লাগিব, কাৰণ ইনভেষ্টমেণ্ট এদিনৰ কাৰণে নহয়, সেইটো বহুত দিনৰ কাৰণে হয়। তাৰ কাৰণে আমি ফাণ্ডামেণ্টেল শিকিম, টেকনিকেলো শিকিম, এনেকুৱা নহয় যে টেকনিকেল নালাগিব, বাট এইখিনি বস্তু মেইন। ফাণ্ডামেণ্টেল ইজ দ্য মষ্ট অফ ইনভেষ্টাৰ। তো এইখিনি বস্তু আমি এজ এ বিগিনাৰ বেচিক হিচাপে আমি জানিম। প্ৰথমত আমি শিকিম বেচিকখিনি, দেন আমাৰ আহিব প্ৰাইজেকশ্যনৰ ওপৰত কথা। যদি এজ এ বিগিনাৰ, আমি এজ এ বিগিনাৰ হিচাপে এই ভিডিঅ'টো চাই আছোঁ, তেতিয়া আমাৰ প্ৰথম আহিব ইউটিউবত গৈ আমি চাম বাই আৰু চেল কেনেকৈ কৰিব লাগে, চিম্পল একদম বেচিক কথা বাই আৰু চেল, যদি ইণ্টাৰডে ট্ৰেডিং কৰিব বিচাৰিছে বা চুইং ট্ৰেডিং কৰিব বিচাৰিছে। দেন আমি বাই এ চেলটো চাম, আৰু আটাইতকৈ ডাঙৰ কথা চাম ষ্টপ লছ, কাৰণ ষ্টপ লছ আমাৰ কিন্তু বহুত অসুবিধা হ'ব ট্ৰেডিং কৰিবলৈ, কাৰণ আমি বিকজ আমাৰ যিটো কেপিটেল সেইটো আমি বহুত হাৰ্ডৱৰ্ক কৰি আনিছোঁ, তো সেই কেপিটেলটো প্ৰিজাৰ্ভ কৰা আমাৰ বহুত প্ৰয়োজন। তাৰ কাৰণে আমি কি কৰিম, এইখিনি বস্তু বেচিক কথাবোৰ জানিম। জনাৰ পিছত আহিব আমি আমাৰ যিখিনি লাৰ্ণিং, আমি সেইখিনি ইউটিউবৰ পৰাই কৰিম বা কোনোবাই যদি কোৰ্চ বাই কৰিছে বঢ়িয়া কথা। ইউটিউবৰ পৰা আমি জানিম যে যিখিনি কেণ্ডেল ষ্টিক পেটাৰ্ণ আছে, কেণ্ডেল ষ্টিকৰ ওপৰত আমি শিকিব লাগিব, কাৰণ উইদাউট কেণ্ডেল ষ্টিক কিন্তু বহুত অসুবিধা হ'ব, কাৰণ আমি যদি হেমাৰ কেণ্ডেলত বা আমি যদি চেল কৰি দিওঁ, কোনটো কেণ্ডেলত বাই কৰিব লাগিব, ধৰক গ্ৰীণ ৰেড কেণ্ডেল এটা বনাইছে, ঠিক আছে, ৰেড কেণ্ডেল বনোৱাৰ পিছত মনলৈ প্ৰশ্ন আহিছে যে মই বাই কৰিম, বাই কৰিলে কি হ'ব, লছ হ'ব। তো অভিয়াছলি তেনেকুৱা ক্ষেত্ৰত কি কৰিব লাগিব, আমাৰ কেণ্ডেল ষ্টিকৰ ওপৰত কিন্তু শিকিব লাগিব, কোনটো কি কেণ্ডেল, স্পাইনিং টপ, ইংগালফিং, হেমাৰ, শ্বুটিং ষ্টাৰ, এইখিনি বস্তু ইম্পৰ্টেণ্ট। তো এইখিনি শিকিম, শিকাৰ পিছত আমাৰ কি আহিব, ইণ্ডিকেটৰৰ ওপৰত কিন্তু লাগিব, যিহেতু এজ এ বিগিনাৰ, কাৰণ এক্সপিৰিয়েঞ্চ ট্ৰেডাৰবোৰে হয়তো ইণ্ডিকেটাৰ ইউজ নকৰে, বাট বিগিনাৰ হিচাপে লাগিব, কাৰণ আমি কোনো ৰাস্তা নাজানো, ইণ্ডিকেটাৰে ৰাস্তাবোৰ দেখায় যে অঁ এইটো ট্ৰেণ্ড কি হৈ আছে, ট্ৰেণ্ডটো ইম্পৰ্টেণ্ট, কাৰণ আপোনালোকে যদি ডাউন ট্ৰেণ্ডত বাই কৰি দিছে তেতিয়াহ'লেতো গ'ল, আপ ট্ৰেণ্ডত চেল কৰিব লাগিব নে বাই কৰিব লাগিব, ছাইড ৱেজত কি কৰিব লাগিব, ডাঙৰ কথা। তো তেনেকুৱাৰ ক্ষেত্ৰত কিন্তু আমি ট্ৰেণ্ডটো জনাটো বহুত প্ৰয়োজন। তাৰ কাৰণে আমি যিখিনি ইণ্ডিকেটাৰ সেইখিনি আমি শিকিম, শিকাৰ লগে লগে আমাৰ প্ৰাইজেকশ্যন শিকিম, শিকাৰ পিছত আমাৰ কি হ'ব, পেটাৰ্ণ, কেনেকুৱা ধৰণৰ পেটাৰ্ণ, কাৰণ ষ্টক মাৰ্কেটত ফাৰ্ষ্ট দিনা আহি যে প্ৰফিট হ'ব এনেকুৱা নহয়, যোনে প্ৰফিট কৰিছে ভাল কথা, বাট আমি সি কি কৰিব লাগিব, প্ৰথম অৱস্থাত যদি আমি ট্ৰেড কৰিব আহিছোঁ, দেন প্ৰথমত কিছুমানে হয়তো ভাৰ্চুৱেলি ট্ৰেড কৰে, মানে পেপাৰ ট্ৰেডিং কৰে, পেপাৰ ট্ৰেডিঙো বঢ়িয়া, চাই লওক যে আপোনাৰ বনিছে নে নাই, হয়তো কিছুমানে ফাইভ মিনিট কেণ্ডেলতো বাই কৰিছে, ফিফটিন মিনিটতো কৰিছে, চবৰে ধ্যান বেলেগ বেলেগ, কিছুমানে হয়তো ডাবল বটাম, ডাবল টপ, ফ্লেগ এণ্ড বল, হেড এণ্ড শ্বল্ডাৰ এইবোৰৰ ওপৰত ভিডিঅ' বনাম, তেনেকুৱাতো বহুতে বাই কৰিছে, বাট আমাৰ এনেকুৱা নহয় যে প্ৰথম দিনা আহিছোঁ প্ৰথম দিনাই প্ৰফিট কৰিম, প্ৰফিট হ'ব পাৰে নহ'ব পাৰে, বাট আমি চাম যে কেণ্ডেলটো কেনেকৈ মুভ কৰিছে, আৰু ডাঙৰ কথা টাইম ফ্ৰেম, টাইম ফ্ৰেম আমি কিমান লগাম, ওৱান মিনিটতো বহুতে টাইম ট্ৰেড কৰিছে, স্কাল্পিং কৰিছে বঢ়িয়া কথা, বাট ফাইভ মিনিটত কৰিলে ভাল, দেন আমি ফাইভ ফিফটিন এইখিনি অলপ টাইম ফ্ৰেমখিনি চাই ল'ম, যিহেতু ডাঙৰ টাইম ফ্ৰেমত আমাৰ মাৰ্কেটখিনি দেখায় কোনটো ট্ৰেণ্ডত আছে, তো আমি টাইম ফ্ৰেমখিনি চাই লৈ আমি ধৰক এটা বা দুটা আমি ট্ৰেড কৰিলোঁ, কৰাৰ পিছত কি হ'ব, লাহে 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 আমাৰ চাইক'লজিখিনি বিল্ড হ'ব, আৰু বিগিনাৰ হিচাপে মই ট্ৰেড কৰিছোঁ বুলি মই ট্ৰেডখিনি নিলিখোঁ সেইটো নহয়, মই মোৰ ট্ৰেডখিনি লিখিম, লিখাৰ পিছত কি হ'ব, লাহে লাহে আমাৰ কি হ'ব, যিখিনি চাইক'লজি সেইখিনি বিল্ডআপ হ'ব, দেন আমি প্ৰথম ট্ৰেড কৰিলোঁ, কৰাৰ পিছত মই গম পালোঁ যে এইটো ট্ৰেড মোৰ ছাকচেছফুল হোৱা নাই, কিয় হোৱা নাই, কিয় হোৱা নাই, কাৰণ মই টাইম ফ্ৰেমটো মোৰ ভুল আছিলে, দেন এইটো এদিনত গম নাপায় বাৰু, লাহে লাহে গম পায়, কিন্তু প্ৰথম অৱস্থাত যদি বিগিনাৰে ট্ৰেড কৰিব বিচাৰিছে
তেতিয়া কিন্তু এইটো বস্তু চাব লাগিব আৰু যদি আপোনালোকে ইণ্টাৰডে ট্ৰেড কৰিব বিচাৰিছে তেতিয়াহ'লে যিখিনি বেছিক বাই আৰু চেল তাত ইণ্টাৰডে বুলি লিখা থাকে তাত আমি ইণ্টাৰডে ক্লিক কৰিম আৰু যদি চুইং ট্ৰেড কৰিব বিচাৰিছে তেতিয়াহ'লে কি হ'ব তেতিয়া আমি চি এন চিত বাই কৰিম সেইটো মই কেতিয়াবা হয়তো সময় পালে মই সেইটো জিৰ'টাত গৈ দেখাম কেনেকৈ কি কৰিব লাগে সেইখিনি বেছিক বস্তু তথাপিও আমাৰ ইম্পৰ্টেণ্ট কাৰণ আমি কোনো শিকি অহা নাই তো আমি শিকিবলৈ ইচ্ছুক তাৰ কাৰণে কি কৰিব লাগিব আমাৰ যিখিনি ইউটিউব আছে ইউটিউবে মেইন মই বুলি ভাবোঁ ইউটিউবৰ পৰা বহুত শিকিব পাৰি কিন্তু অযথা নলেজবোৰো আছে তো আমি আমি কি কৰিব লাগিব আমি এনালাইচিছ কৰিব লাগিব যে কোনটো ঠিক হয় কোনটো ঠিক নহয় লাহে লাহে সেইটো হয় বাট বেছিকখিনি যিখিনি কেণ্ডেল ষ্টিকৰ যিখিনি পেটাৰ্ণ বা ইণ্ডিকেটৰ কেনেকুৱা বা যিখিনি যিখিনি ই হয় ধৰক পেটাৰ্ণবোৰ হয় সেইখিনি বস্তু দেন ধৰক এদিন দুদিন আপোনালোকে ট্ৰেড এটা দুটা কৰিলে প্ৰফিট হ'ল লছ হ'ল ডাঙৰ কথা নহয় দেন আমি কি কৰিম লাহে লাহে আমাৰ যিটো চাৰ্ট মানে মেইন হ'ল চাৰ্ট চাৰ্ট আমি প্ৰেক্টিচ কৰিম আজি ধৰক দুটামান চাৰ্ট চালোঁ এনেকুৱা ধৰণৰ মুভমেণ্ট এনেকুৱা কৰিব মাৰ্কেট অফ হৈ গৈছে ঠিক আছে 3:30 অফ হৈ গৈছে অফ হোৱাৰ পিছত কাম হ'ব যে যদি ফ্ৰী টাইম আছে দেন আমি কি কৰিম অপেন কৰিম অপেন কৰাৰ পিছত 5 মিনিটৰ টাইম ফ্ৰেম লগাই চাম কেনেকুৱা 5 মিনিটৰ পৰা কেনেকৈ গৈছে মাৰ্কেটটো মোৰ ক'ত বাই কৰিলে ভাল হ'লে হয় পাৰিলে লিখি লওক বস্তুখিনি লিখাটো মেইন আৰু যদি লাইভ মাৰ্কেটত লিখিছে আৰু বঢ়িয়া কথা আমি লিখিম 5 মিনিটত কেনেকুৱা গৈছে মুভমেণ্ট কেনেকুৱা কৰিছে যদি এই কেণ্ডেলটো বনাইছে বনোৱাৰ পিছত কেনেকৈ মুভ কৰিছে এইখিনি বস্তু কিন্তু নিজে চাব লাগিব ভিডিঅ'ত চাইছোঁ ঠিক আছে কাৰণ নিজৰ ক্ষেত্ৰতো বেলেগ হ'ব পাৰে কাৰণ মাৰ্কেটৰ চবৰ পাৰ্চেপশ্যনবোৰ বেলেগ বেলেগ থাকে অলপ এটা দুটা ভুলৰ কাৰণে কি হয় ষ্টপ লছ হিট কৰে তো এইখিনি বস্তু চাম আমি কেনেকৈ আজি মাৰ্কেটটো মুভ কৰিছে ক'ত ছাপৰ্ট লৈছে ক'ত ৰেজিষ্টেঞ্চ লৈছে মেইন হ'ল ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চ যিহেতু আমি ট্ৰেড কৰিব ওলাইছোঁ ইণ্টাৰডে ট্ৰেডেই হওক চুইং ট্ৰেডেই হওক ট্ৰেড কৰাৰ আগত যিকোনো মই ধৰিলোঁ উদাহৰণস্বৰূপে মই কালিৰে টাটা মটৰ্ছ ট্ৰেড কৰিম বাই কৰিম বুলি ধৰি ল'লোঁ দেন কি কৰিম মই আগদিনাখনে যিটো ছাপৰ্ট এইখিনি ঠাইত বাৰে বাৰে মাৰ্কেটে ৰেষ্ট লৈছে তাত আমি কি কৰিম লাইন ড্ৰ কৰিম দেন ওপৰত কি কৰিছে ৰেজিষ্টেঞ্চ ফেচ কৰিছে তাত আমি লাইন ড্ৰ কৰিম আমি ড্ৰ কৰাৰ পিছত চাই ল'ম যেতিয়া মাৰ্কেট যেতিয়া লাহে লাহে মুভ কৰিব সেইটো ঠাইত গৈ কি কৰিব মাৰ্কেট ৰেজিষ্টেঞ্চ ফেচ কৰিব মানে তাত ৰখিব তাত কি কৰিব লাগিব যদি আপুনি বাই কৰি থৈ দিছে দেন তাত কি কৰিব লাগিব এক্সিট কৰিব লাগিব আৰু দেন যদি মাৰ্কেট তলত আহিছে ধৰক ওপৰৰ পৰা চেল কৰিছে দেন সেইটো যিটো ছাপৰ্ট লেভেল নিয়াৰ যিটো ছাপৰ্ট লেভেল তাত আমি এক্সিট কৰিব লাগিব এইখিনি বেছিক বস্তু ছাপৰ্ট আৰু ৰেজিষ্টেঞ্চৰ ওপৰত ভিডিঅ'জ আছে ট্ৰেণ্ড লাইনৰ ওপৰত ভিডিঅ'জ আছে ট্ৰেণ্ড কোনটো ট্ৰেণ্ড কেনেকুৱা এদিনত কোনো ট্ৰেডাৰ হ'ব নোৱাৰে বিগিনাৰ মানে কি আমি শিকিম আমি এক্সপিৰিয়েঞ্চ লওঁ মাৰ্কেটৰ পৰা তো এইখিনি বস্তু বেছিক আমি জানিব লাগিব প্ৰথমত আমি জানিম কেণ্ডেলষ্টিক পেটাৰ্ণ বেছিকটো জানিমেই আমি কেণ্ডেলষ্টিক পেটাৰ্ণৰ বিষয়ে আমি জানিম দেন আমাৰ যিখিনি ইণ্ডিকেটৰ আছে ইণ্ডিকেটৰ বিষয়ে শিকিম এনেকুৱা বহুতে কয় যে মইতো বহুত ভিডিঅ'ত চাইছোঁ ইণ্ডিকেটৰ কি দৰকাৰ ইণ্ডিকেটৰ উইদাউট ইণ্ডিকেটৰ ট্ৰেড কৰক যদি পাৰিছে কৰক বাট ইণ্ডিকেটৰ ইণ্ডিকেটৰ সিহঁতে কিয় নলয় এক্সপিৰিয়েঞ্চ ট্ৰেডাৰ সিহঁতে সিহঁতে জানে কোনটো ষ্টক কোনফালে যাব সিহঁতে অলৰেডি ইমান দিন ইমান বছৰে চাই লৈছে তো ইণ্ডিকেটৰ সিহঁতে ইউজ নকৰে বাট আপুনি কৰক চিম্পল চিম্পল যিখিনি ইণ্ডিকেটৰ আৰ এছ আই ব্যৱহাৰ কৰিব পাৰে ভলিউম ব্যৱহাৰ কৰিব পাৰে মুভিং এভাৰেজ ব্যৱহাৰ কৰিব পাৰে পিভট লেভেল ব্যৱহাৰ কৰিব পাৰে বহুত ইণ্ডিকেটৰ আছে তেনেকৈ ইউজ কৰিব পাৰে কাৰণ সেইবোৰ ইণ্ডিকেটৰে দেখাই দিয়ে ক'ত ছাপৰ্ট আছে ক'ত ৰেজিষ্টেঞ্চ আছে তো এইখিনি ব্যৱহাৰ কৰক কৰাৰ পিছত যিখিনি পেটাৰ্ণ পেটাৰ্ণবোৰ শিক যদি কোনোবাই ভাবিছে যে মই 5 মিনিট টাইম ফ্ৰেমত মই কল নহয় যদি মই ষ্টকছ বাই কৰিম কাৰণ বিগিনাৰে কেতিয়াও অপশ্যনত নাযাব অপশ্যনৰ মেথামেটিক্স লাগে অপশ্যনৰ ওপৰতো ভিডিঅ' বনাম তো তাৰ কাৰণে কি তাৰ কাৰণে আমি 5 মিনিটত হয়তো 5 মিনিটৰ যিটো কেণ্ডেল সেইটো ব্ৰেক কৰাৰ পিছতো বহুতে তাত কি কৰে ইণ্টাৰডে কিছুমান কিবা এটা ষ্টক বাই কৰে একো নাই ডাঙৰ কথা নহয় হয়তো ষ্টপ লছ আহি হিট কৰিব পাৰে কৰক হিট বাট শিকিছে আপোনাৰ এক্সপিৰিয়েঞ্চ আছে অ' ট্ৰেডটো মই ভুল কৰিছোঁ ইয়াত ভুল কৰিছোঁ কিছুমানে এনেকুৱা নহয় যে ট্ৰেডিঙত ভুল নকৰাকৈ কেতিয়াও প্ৰব্লেম হ'ব ভুল হ'বই ভুল হ'ব বাট কি হ'ব যিখিনি আমাৰ ভুল সেইখিনি আমাৰ কম হ'ব আৰু আমাৰ যিটো যিখিনি আমাৰ মানে ছাকচেছ ৰেচিঅ' সেইখিনি আমাৰ বেছি থাকিব তো এজ এ বিগিনাৰ হিচাপে আই হোপ সকলোৱে বেনিফিটেড হৈছে ঠিক আছে থেংক ইউ